নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 30 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো আৰু ব্ৰেকিং নিউজ, এইবাৰ বিপদত পৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে হয়তো ৰুজু কৰা হ'ব পাৰে গোচৰ। ৰাজনীতি আৰু ধৰ্ম একলগ নকৰিবলৈ আহ্বান জনাইছে উচ্চতম ন্যায়ালয়ে। উচ্চতম ন্যায়ালয়ে ৰাজনীতি আৰু ধৰ্মক একলগ কৰা নেতাসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ হুংকাৰ দিছে। হিমন্ত বিশ্ব শৰ্মাই ৰাজনীতি আৰু ধৰ্ম একলগ কৰি মুসলমানক গুৱাহাটী মহানগৰীৰ পৰা চাফা কৰি দিয়াৰ দৰে সাম্প্ৰদায়িক মন্তব্য কৰিছিল। ধৰ্মক লৈ ঘৃণনীয় মন্তব্য কৰিলেই কঠোৰ ব্যৱস্থা লোৱা হ'ব। উচ্চতম ন্যায়ালয়ৰ কঠোৰ নিৰ্দেশনা কেইবাখনো ৰাজ্যলৈ, এবাৰ উচ্চতম ন্যায়ালয়ৰ জাননী। নডেল অফিচাৰ নিয়োগ নকৰাৰ বাবে তামিলনাডু, কেৰালা, নাগালেণ্ড আৰু গুজৰাটলৈ উচ্চতম ন্যায়ালয়ৰ নটিচ। পৰৱৰ্তী খবৰটো হৈছে লুৰিণজ্যোতি গগৈৰ এক মন্তব্য। লুৰিণজ্যোতি গগৈয়ে কৈছে AIUDFৰ অক্সিজেন লৈ বিজেপি বৰ্তমান জীয়াই আছে। AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলে মুছলমানক লৈ ৰাজনীতি কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মাই হিন্দুক লৈ ৰাজনীতি কৰি আছে। AIUDFৰ অক্সিজেন লৈ বিজেপি জীয়াই আছে বুলি মন্তব্য কৰিছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। আন এটা খবৰ হৈছে APSC কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা নিয়োগ বিষয়া ৰাকেশ দাসৰ স্বীকাৰোক্তি। পৰীক্ষাত বহিছিলোঁ কিন্তু মই লিখা নাছিলোঁ, এক ডাঙৰ খবৰ জনাই আছোঁ। APSC কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা নিয়োগ বিষয়া ৰাকেশ দাসৰ এক স্বীকাৰোক্তি। পৰৱৰ্তী খবৰটো হৈছে কা বলবত হলে অসমৰ বিপদ হ'ব। 1,90,00,000 লোকৰ বুজা ল'ব লাগিব অসমে। কলৈ যাব অসমীয়া জাতি? কা বলবত হলে পুনৰ আন্দোলন কৰাৰ হুংকাৰ বিধায়ক অখিল গগৈৰ। বিধায়ক অখিল গগৈয়ে কৈছে কা বলবত হোৱাৰ লগে লগে অসম বিপদত পৰিব। অসমত 1,90,00,000 লোকৰ বুজা জাপি পৰিব। অসমীয়াই কেতিয়াও বিদেশীৰ বুজা জাপি নলয়। কিন্তু কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা গৃহমন্ত্ৰী অমিত শ্বাহে কৈছে যে 2024 চনত কা বলবত কৰা হ'ব, কা আইনলৈ পৰিণত কৰা হ'ব আৰু কা আইনলৈ পৰিণত কৰাৰ লগে লগে বিদেশীৰ বুজা জাপি দিয়া হ'ব অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত। বিধায়ক অখিল গগৈয়ে কৈছে বিপদ হ'ব অসমৰ, 1,90,00,000 লোকৰ বুজা ল'ব লাগিব অসমে। আন এটা খবৰ হৈছে পুনৰ এদিন বৃদ্ধি হামাছ ইজৰাইলৰ যুদ্ধ বিৰতি। দুয়োপক্ষৰ সন্মতিত সপ্তম দিনালৈ বৃদ্ধি যুদ্ধ বিৰতি। পৰৱৰ্তী খবৰটো হৈছে এফালে অমৃত বৃক্ষৰ নামত গিনিজ অভিলেখৰ প্ৰমাণ পত্ৰ লৈছে চৰকাৰে আৰু আনফালে ফটোত গছপুলিৰ প্ৰকৃত অৱস্থা এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো। বৰ্তমান অমৃত বৃক্ষৰ নামত ৰোপণ কৰা গছৰ অৱস্থা স্ক্ৰীণত আপোনালোকক দেখুৱাইছো, কেৱল মৰুভূমি দেখা পোৱা গৈছে কিন্তু এখনো গছ জীয়াই থকা নাই। চাওক অমৃত বৃক্ষৰ নামত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে কি চলাইছে, এখনো গছ জীয়াই থকা নাই। এতিয়া প্ৰশ্ন হৈছে অমৃত বৃক্ষৰ কিমান জোপা বৃক্ষ এতিয়া জীৱিত? এফালে অমৃত বৃক্ষৰ নামত গিনিজ অভিলেখৰ প্ৰমাণ পত্ৰ লৈছে চৰকাৰে কিন্তু আনফালে ফটোত গছপুলিৰ অৱস্থাটো চাওক, এক বৃক্ষ 10 পুত্ৰৰ সমান। সেয়েহে বৃক্ষক নকৰিবা নষ্ট, উশাহ লওঁতে হ'ব কষ্ট, এই কথা আমি জানি শুনি কিয় ভুল কৰি আছো এই মুহূৰ্তত স্ক্ৰীণত আপোনালোকক দেখুৱাইছো। হিমন্ত বিশ্ব শৰ্মাৰ লগতে বহু বিধায়কে, মন্ত্ৰীয়ে গিনিজ বুক অফ অল ৰেকৰ্ডৰ প্ৰমাণ পত্ৰ হাতত লৈছে কিন্তু বৰ্তমান যিটোৰ কাৰণে গিনিজ বুক অফ অল ৰেকৰ্ডৰ প্ৰমাণ পত্ৰ হাতত লৈছে সেই গছসমূহ এতিয়া কেনেকৈ আছে, সেই গছসমূহ য'ত ৰোপণ কৰা হৈছিল তাত আছেনে? প্ৰকৃত সত্যতা ইয়াই এই মুহূৰ্তত স্ক্ৰীণত দেখুৱাইছোঁ। ৰোপণ কৰা গছৰ অৱস্থা, গছ নাই কিন্তু আছে কেৱল মাটি, মৰুভূমিৰ দৰে মাটি পৰি আছে। আন এটা খবৰ হৈছে আনে লিখিছিল উত্তৰ বহী, ইংৰাজীত নলবাৰী বুলি লিখিব নজনা ৰাকেশ দাস হৈছিল ACS বিষয়া। গ্ৰেপ্তাৰৰ ভয়ত 6 মাইলৰ এটা ঘৰত বাহিৰৰ পৰা তলা বন্ধ কৰি সোমাই আছিল ACS ৰাকেশ দাস। উল্লেখ্য যে সহকাৰী নিয়োগ বিষয়াৰূপে
কর্মরত আছিল গ্রেপ্তারিত রাকেশ দাস বক্রপথে চাকরি লওয়ার অভিযোগ এসিএস বিষয়াগীর বিরুদ্ধে আনে লিখা উত্তর বখিরে চাকরিত উত্তীর্ণ হয়েছিল দাস রাকেশ দাসের পিতৃর হইতে রাকেশ পালর ঘনিষ্ঠতার বাবেই রাজপত্রিত বিষয়া হল রাকেশ দাস এফ এস এলর রিপোর্টত পোহরলে আহিছে এই বিস্ফোরক তথ্য এই মুহূর্তে আহি পড়িছে এটা ব্রেকিং নিউজ লাখ লাখ টাকা আত্মসাত করে গ্রেপ্তার হয়েছে এস আই মুবারক আলী আর সাংবাদিক তফিক উদ্দিন হাওয়ালার ধন আত্মসাত করে গ্রেপ্তার আরক্ষী সাংবাদিক বৃহস্পতিবারে গ্রেপ্তার হয়েছে ভরলু থানার এস আই মুবারক আলী আর তফিক উদ্দিন নামের এজন সাংবাদিক এটা ব্যক্তিগত খণ্ডর সংবাদ মাধ্যমত কর্মরত সাংবাদিক আছিল তফিক উদ্দিন লগতে আন এজন লোকক গ্রেপ্তার করেছে ভরলু আরক্ষী নভেম্বর মাসত আরক্ষী অভিযান চলাইছিল হাওয়ালার বিরুদ্ধে ইতিমধ্যে তিনিওরে পড়া 25 লাখ টাকা জব্দ করেছে আরক্ষী আনহাতে হাওয়ালা চক্রটোর পর জব্দ করা হয়েছে 1,69,70,000 কয় টাকা রাজস্থানের দুজন লোকের পর জব্দ হয়েছিল ধনকিনি দুইজন আছিল হাওয়ালা চক্রর সদস্য আঠ গাঁওর ভাড়াগড়ের পর জব্দ হয়েছিল 90 কোটি টাকা আন এটা খবর হয়েছে অমিত শাহে কা সন্দর্ভত যে মন্তব্য করেছে তা তীব্র নিন্দা করেছে বিধায়ক অখিল গগৈ অমিত শাহে কা সন্দর্ভত পশ্চিমবঙ্গ দিয়া মন্তব্য এবার হিটলারি মন্তব্য বলে মন্তব্য করেছে বিধায়ক অখিল গগৈ অখিল গগৈ কৈছে এটা অমিত শাহর দরে বিজেপি নেতা সকলে হিটলারি শাসন চলাইছে ভারতবর্ষত তেওঁলোকে যি মন যায় তাকে এটা জাপি দিব বিচারে জনসাধারণের উপর জনসাধারণে যিবোৰ ভাল নাপায় সেইবোৰ এটা জোর জবস্তি হিটলারে যেরকম যি মন গৈছিল যেতিয়াই মন গৈছিল হত্যা করেছিল তেনেধরনে এতিয়া বিজেপি সরকারের কিছুমান নেতা সকলে এতিয়া হিটলারি শাসন আরম্ভ করেছে জনসাধারণে নিবিচারেও সেই জনসাধারণের উপরতে এতিয়া কা জাপি দিয়ার হুঙ্কার দিয়ার পাছতে এতিয়া বিধায়ক অখিল গগৈয়ে পশ্চিমবঙ্গত অমিত শাহে করা মন্তব্য হিটলারি মন্তব্য বলে আখ্যা দিছে পরবর্তী খবরটি হয়েছে আজি প্রদান করা হব ডক্টর বাণীকান্ত কাকতি বটা 35,770 ছাত্র ছাত্রীক প্রদান করা হব স্কুটি পরবর্তী খবরটি হয়েছে ইসরায়েল আর প্যালেস্টাইনের মাজত চলি থাকা যুদ্ধের মাজতে আন একটা অতি ডর খবর হামাসে ইসরায়েলক একটা শর্ত বান্ধি দিছে 7,000 প্যালেস্টাইনিক মুকলি করক ইসরায়েলের সকল লোকক লৈ যাওক এবার শর্ত বান্ধি দিছে হামাসে হামাসে কৈছে হামাসে কৈছে যে 7,000 কই প্যালেস্টাইনিক ইসরায়েলে মুকলি করক আর তার পাছতেই ইসরায়েলের যিমানবুর লোক হামাসে জব্দ করে রাখিছে সেই সমূহ লোকক তেওঁলোকে লৈ যাওক 7,000 কই প্যালেস্টাইনিক মুকলি করক আর আপনার লোকর মানুষ লৈ যাক বলে এবার হামাসর ফালর পর এই শর্ত বান্ধি দিয়া হয়েছে